নমস্কাৰ বন্ধুসকল, আমি আজি কথা পাতিম এনেধৰণে স্পীড যাব পৰা গাড়ী এখন কেনেদৰে ঘৰতে বনাব পাৰি। তাৰ কাৰণে আমাক লাগিব এটা ডিচি মটৰ, দুটা হুইল, যিকেইটা পুৰণা গাড়ীত সহজতে উপলব্ধ হয়, পুৰণা গাড়ী বা জেনেৰেলি ঘড়ী বা হেলিকপ্টাৰত উপলব্ধ হয়, আৰু আমাক লাগিব এটা বাজাজ তেলৰ বটলৰ মুখনি। আৰু এযোৰ লাগিব আমাক চকা, যিযোৰ পুৰণা গাড়ী চকা হ'লেও হ'ব। মুখনিখনৰ ভিতৰত আমি ভৰাব লাগিব মটৰটো, আৰু চকাকেইটা লগাবৰ কাৰণে মটৰটো ধৰক যিখিনি কেপছ আছে সেই কেপছখিনি মিলাবৰ কাৰণে আমি বাজাজ তেলৰ বটলৰ যিখন মুখনি লৈছোঁ, মুখনিখন অলপমান কাটিব লাগিব, কাটি তাৰ জোখটো মিলাই ল'ব লাগিব। এয়া আমি কাটি ল'লোঁ, কাটি লৈ আমি এইডোখৰত এটা ফুটা সিপাৰে এটা ফুটা উলিয়াব লাগিব আমি চকাযোৰ বহাবৰ কাৰণে। এয়া আমি ফুটা উলিয়াই লৈ আহিছোঁ চকাযোৰ বহাবৰ কাৰণে। চকাযোৰ এনেধৰণে বহাব লাগিব। আৰু এই মটৰটো ফিট কৰিবৰ কাৰণে আমি এই প্লাষ্টিকডোখৰত এনেকৈ সৰুকৈ 4টা ফুটা উলিয়াব লাগিব মটৰটো ফিটিং কৰিবৰ কাৰণে। তাৰ মিহিকৈ বান্ধি মটৰটো ফিটিং কৰিবৰ কাৰণে। এয়া আমি মটৰটো ফিট কৰিবৰ কাৰণে ফুটাকেইটা উলিয়াই লৈ আহিলোঁ, আৰু এই ফুটাটো এক্সট্ৰাকৈ মানে মটৰৰ ৱাৰকেইডাল পাৰ হ'বৰ কাৰণে ফুটাটো বনোৱা হৈছে। বলক এতিয়া মটৰটো ফিটিং কৰোঁ। মটৰটো ফিটিং কৰাৰ আগতে আমি সৰু যিটো হুইল আছে সেই হুইলটো মটৰটোত ফিটিং কৰি লওঁ। তাৰ পাছত মটৰৰ এই ৱাৰকেইডাল ধুনীয়াকৈ পকাই ৱাৰকেইডাল বাহিৰলৈ উলিয়াই লওঁ। তাৰ পাছত মটৰটো যাতে লৰচৰ নহয় সেইকাৰণে কাগজ অলপে মটৰটোত অলপ গেটা দি দিছোঁ। তাৰ পাছত মিহি সৰু টায়াৰডাল লৈ মটৰটো ধুনীয়াকৈ বান্ধি দিছোঁ যাতে মটৰটো তললৈ ওলাই আহিব নোৱাৰে। এয়া মটৰটো সম্পূৰ্ণৰূপে ফিটিং হৈ গৈছে। তাৰপিছত আমি লগাব লাগিব চকাকেইটা আৰু এই চকাৰ লগত থকা এই চকৰিটো। মটৰটোত থকা চকৰিটো আৰু চকাটোত থকা চকৰিটো ধুনীয়াকৈ সাঁচে মিলিব লাগিব। যদি সাঁচে নিমিলে তেতিয়াহ'লে চকাটো নুঘূৰিব, অকল মটৰটোহে ঘূৰি থাকিব। আৰু সেইকাৰণে ইয়াতে ৰিফিলৰ টুকুৰা এটা সোমোৱাই দিছোঁ যাতে ই ধুনীয়াকৈ জেগাত সাঁচে বহি থাকে। চকৰিটোৰ লগত ৰিফিলৰ টুকুৰাটো ভৰাই দিয়াৰ লগে লগে এতিয়া চকৰিটো নিজৰ জেগাৰ পৰা লৰচৰ নহয়। এতিয়া বলক ইঞ্জিনটো সম্পূৰ্ণ হৈছে, এতিয়া ইঞ্জিনটো এবাৰ টেষ্ট কৰি চাওঁ।
এতিয়া এয়া দেখিছে টেষ্ট সম্পূৰ্ণ হৈছে এইটো চকাটো বহুত ধুনীয়াকৈ ঘূৰিছে এইটো কোৱা ৰিফিল লৈছোঁ ৰিফিলত আগৰ চকাকেইটা ধুনীয়াকৈ লগাই দিছোঁ যাতে চকাকেইটা বহুত ফ্ৰীলি ঘূৰিব পাৰে এইটুকুৰা হৈছে ফগ বডি স্প্ৰে টেমাটোৰ কাটি উলিওৱা এখন টিং এইটুকুৰা টিঙে মই আগতে কিবা ফেন বনাইছিলোঁ এতিয়া এইটুকুৰা টিঙকে ইয়াত ব্যৱহাৰ কৰিছোঁ টিং টুকুৰাৰ লগত আগৰ চকাযোৰ সংযোগ কৰি দিছোঁ ইয়াত টিঙৰ টুকুৰাটো মুখনিখনৰ লগত সংযোগ কৰিব লাগিব আৰু সংযোগ কৰিব লগা হ'লে মুখনিখনত এটা সৰু ফুটা আৰু এই টিঙৰ ইয়াত এটা সৰু ফুটা উলিয়াই এটা স্ক্ৰু দি সংযোগ কৰিব লাগিব গাড়ীত লগাবৰ কাৰণে আমাক এটা লাগিব বেটাৰী আৰু এটা লাগিব সুইচ সুইচটো লগাবৰ কাৰণে অলপ প্লাষ্টিক গলাই আঠা দি দিছোঁ এতিয়া এই বেটাৰীটো টেপ মাৰি গাড়ীখনত সংযোগ কৰি দিওঁ সুইচটো কানেকশ্যন কৰোঁতে সদায় মনত ৰাখিব মটৰৰ যিটো পজিটিভ হোৱাৰ সেইটো সুইচটোত লগাব আৰু যিটো বেটাৰী পজিটিভ হোৱাৰ সেইটো সুইচটোত লগাব বাকী যি মটৰৰ নিগেটিভ হোৱা আছে এই নিগেটিভ ৱাৰডাল বেটাৰী নিগেটিভৰ লগত ডাইৰেক্ট সংযোগ কৰি দিব এয়া গাড়ী চলিবলৈ ৰেডি হৈ গৈছে